অসম তথা ডিব্ৰুগড়ৰ সন্তান ৰঞ্জন গগৈয়ে মুখ্য ন্যায়াধীশ হৈ থাকোঁতেই নিজ জন্মভূমিতে অন্তিমখন ৰাজহুৱা অনুষ্ঠানত অংশ ললে। অযোধ্যা গোচৰ ৰায়দানৰ পিছদিনাই আহি গুৱাহাটীৰ এক অনুষ্ঠানত অংশ ললে মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈয়ে। অৱসৰৰ বাবে মাজত মাত্ৰ 5টা দিন থকাৰ সময়ত এই অনুষ্ঠানত অংশ লৈ ক'লে, এয়াই হ'ব মোৰ মুখ্য ন্যায়াধীশ হিচাপে অন্তিমটো ৰাজহুৱা অনুষ্ঠান। এই অনুষ্ঠানত দেশৰ পৰৱৰ্তী মুখ্য ন্যায়াধীশ এছ এ বোবডেও অংশ লয়। দেওবাৰে গুৱাহাটী মহানগৰী মাছখোৱাস্থিত ITS চেণ্টাৰত আয়োজিত এই অনুষ্ঠানত উন্মোচন কৰা হয় ভাৰতবৰ্ষৰ আদালতসমূহ অতীতৰ পৰা বৰ্তমানলৈ শীৰ্ষক এখন গ্ৰন্থ। উল্লেখ্য যে এই অনুষ্ঠানত ভাগ লোৱাৰ পূৰ্বে গুৱাহাটীত উপস্থিত হোৱাৰ পূৰ্বে ডিব্ৰুগড়ৰ বাসগৃহলৈ গৈছিল ৰঞ্জন গগৈ। অনুষ্ঠানটোত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ লগতে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ অজয় লাম্বাও উপস্থিত আছিল। উল্লেখ্য যে এই গ্ৰন্থখন অসমীয়ালৈ অনুবাদ কৰাৰ ক্ষেত্ৰত বিশেষ সম্পাদকৰ ভূমিকা লৈছিল সুৰেশ শৰ্মাই। তেখেতৰ লগতে এই কাৰ্যত সহযোগ কৰিছিল তিতিমণি গগৈ, চয়নিকা চৌধুৰী, অৰ্চনা দেৱী, কংকনা বৰা, অৰ্পণা দেৱী শৰ্মা, মায়াশ্ৰী মহন্ত আৰু জাহ্নৱী গগৈয়ে। এই উন্মোচনী অনুষ্ঠানত অংশ লৈ মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈয়ে কয়, মই অন্যান্য বিষয় বা বিতৰ্কিত বিষয়ৰ ওপৰত আজি একো নকওঁ। কিতাপখনৰ আন ভাষাৰ সংস্কৰণো থকা বুলি ইংগিত দি লগতে তেওঁ কয়, এই কিতাপখন বোবডে আৰু মই যোৱা বছৰো অন্য ভাষাত উন্মোচন কৰিছিলোঁ। কিতাপখন গধুৰ কিন্তু ভাল। আইনৰ ছাত্ৰ ছাত্ৰীসকলে এই কিতাপখন পঢ়িব লাগে। এই অনুষ্ঠানত অংশ লৈ দেশৰ পৰৱৰ্তী মুখ্য ন্যায়াধীশগৰাকীয়ে কেইবাগৰাকীও মহান অসমীয়াৰ নাম উল্লেখ কৰিলে। পৰৱৰ্তী মুখ্য ন্যায়াধীশ এছ এ বোবডেয়ে তৰুণৰাম ফুকন, ফকৰুদ্দিন আলী আহমেদ, গোপীনাথ বৰদলৈ নাম উল্লেখ কৰি এইসকল লোকক শ্ৰদ্ধাৰে সোঁৱৰণ কৰে। তেওঁ লগতে অসমীয়া ভাষাৰ সৈতেও তেওঁ মাতৃভাষা মাৰাঠীৰ সম্পৰ্ক দেখুৱাই কয়, মাৰাঠী ভাষাৰ সৈতে অসমীয়া ভাষাৰ এটা শব্দ একেই, সেইটো হৈছে আই। অনুষ্ঠানটোত উপস্থিত থকা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ভাষণ প্ৰসংগত এই দিনটোক সৌভাগ্যৰ দিন বুলি উল্লেখ কৰি অযোধ্যাৰ ৰায়দানৰ সন্দৰ্ভত তেওঁ দিয়া ৰায়ক সন্মান কৰা বুলি মন্তব্য ব্যক্ত কৰে। নিউজ ডেস্ক ৰিপোৰ্ট, অসম টুডে'।